নমস্কাৰ আমাৰ চেনেলটিলৈ স্বাগতম জনাই পুনৰ এটি নতুন ৰেচিপি লৈ আহিছোঁ। আজি মই ভিডিঅ'টি দেখুৱাব লৈছোঁ কাবুলী বুটৰ ঘুগুনি পনীৰৰ সৈতে কেনেদৰেনো বনালোঁ। এয়া কাবুলী বুটখিনি তিয়াই ৰাখিছিলোঁ। তাত মই আলু কুটি দিছোঁ, এয়া পনীৰ আৰু আদা নহৰু পিঁয়াজ এইখিনি মই মছলাখিনি ৰেডি কৰি ল'লোঁ। এতিয়া বুট আৰু আলুখিনি কুকাৰত দি দিলোঁ। ইয়াতে নিমখ দিছোঁ। নিমখৰ পৰিমাণটো অলপ কম হ'ব পাৰে, পিছত লাগিলে দি দিম। নিমখখিনি দিলোঁ। নিমখখিনি দি ঢাকনিখন লগাই দিছোঁ। লগাই ইয়াতে 4-5টামান হুইচেল যাবলৈ দিছোঁ। 4-5টা হুইচেল যোৱাৰ পাছত ঠাণ্ডা হ'বলৈ দি কেৰাহীখন পাতি দিছোঁ। 4টা হুইচেল যোৱা হৈ গ'ল। ঠাণ্ডা হোৱাৰ পাছত কেৰাহীখন পাতি দিলোঁ। কেৰাহীখন পাতি তেলখিনি দি মই ইয়াতে লং ইলাচি দিছোঁ। তাৰ পাছত বনাই লোৱা পেষ্টটো দি দিলোঁ, আদা নহৰু আৰু পিঁয়াজৰ। এইখিনি অকণমান ভাজি ল'ম। অকণমান ভজাৰ পাছত মই ইয়াতে মছলা দিছোঁ, জিৰা গুড়ি আৰু গৰম মছলা একেলগে লগ কৰি লৈছোঁ। মছলাখিনি দি দিলোঁ। মই অইন মছলা ব্যৱহাৰ কৰা নাই। হালধিখিনিও দিলোঁ। এনেদৰেই খাবলৈ ভালেই হৈছে। মছলাখিনি ভজা হোৱাৰ পাছত মই বুট আৰু আলুখিনি উলিয়াই ল'লোঁ। মই এই ফুটা থকা হেতাখনেৰে উলিয়াই লৈছোঁ, কাৰণ একেবাৰতে পানীৰে সৈতে দিলে টেষ্টটো ইমান ঠিক নালাগে। সেইকাৰণে মই পানীখিনি চেকি অকণমান এনেকৈ বনাই ল'লোঁ, বহাই দিছোঁ। এতিয়া আকৌ পানী দিলোঁ। পানী নোহোৱাকৈ অকণমান ভাজি ল'লে খাবলৈ টেষ্টটো ভাল হয়। এতিয়া উতলি আছে। মোৰ এইটো দৈ গাখীৰ নহয়, ফাটা গাখীৰ আছিলে। এই ফাটা গাখীৰ অলপ দি দিলোঁ। অকণমান উতলাৰ পাছত ইয়াতে নিমখৰ পৰিমাণটো কম হৈছে, গতিকে অলপমান নিমখ দি দিলোঁ। নিমখখিনি দি পনীৰখিনিও দিলোঁ। পনীৰখিনি দি প্ৰায় 5 মিনিটমান সময় উতলিব দিছোঁ আৰু নমাই থোৱাৰ আগে কেঁচা জলকীয়া ফালি দিছোঁ। জলকীয়া ফালি দি মই 5 মিনিটমান উতলিব দিছোঁ। এই ঘুগুনিখন খাবলৈ টেষ্ট খুবেই হৈছে। আশা কৰোঁ ভিডিঅ'টি চাই ভাল লাগিল, আৰু এনেদৰে ভিডিঅ'টি চাই ভাল লাগিলে কমেণ্ট কৰি জনাব, লগতে চেনেলটি ছাবস্ক্ৰাইব কৰিব। শেষত এই জলকীয়া কেইটা দি মই মোৰ ভিডিঅ'টি শেষ কৰিলোঁ। ধন্যবাদ।